নমস্কাৰ বন্ধুসকল, আপোনাৰ সকলোৰে কেৰিয়াৰ ৱৰ্ল্ডলৈ বহুত বহুত স্বাগতম। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ নতুনকৈ ওলোৱা এডমিশ্যন নটিফিকেশ্যনৰ বিষয়ে। কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে 2019-20 ছেশ্যনৰ কাৰণে, য'ত আপোনাৰ কোৰ্চ হৈছে এম ফিল আৰু পি এইচ ডিৰ কাৰণে। আপোনালোকে যদি মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে, আপোনালোকে যদি এম ফিল আৰু পি এইচ ডি কৰিম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা ধুনীয়া সুযোগ। আপোনালোকে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিত এম ফিল আৰু পি এইচ ডি কাৰণে এপ্লাই কৰিব পাৰিব। চ' আহকচোন চাওক, কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিত এম ফিল আৰু পি এইচ ডি কি কি কোৰ্চৰ কাৰণে নটিফিকেশ্যন দিয়া হৈছে, কি ধৰণে আবেদন কৰিব লাগিব, সকলোবোৰ কথা আজি আমি ইয়াত আলোচনা কৰিম। আশা থাকিলে আজিৰ ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব, ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, ভিডিঅ'টো লাইক কৰিব, আপোনালোকে মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব। যদি প্ৰথমবাৰভাৱে আপোনালোকে কেৰিয়াৰ চেনেলটো হৈছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' আহক বন্ধুসকল, আৰম্ভ কৰোঁ। ইয়াতে আপোনাৰ এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে কৃষ্ণকান্ত ষ্টেট অপেন ইউনিভাৰ্চিটিত এম ফিল আৰু পি এইচ ডিৰ কাৰণে, য'ত এম ফিলৰ কাৰণে টোটেল ছিট আছে 3টা, য'ত আপোনাৰ ছাবজেক্ট আছে ইংলিছৰ কাৰণে 1টা, আছামিছৰ কাৰণে 1টা আৰু কমাৰ্চৰ কাৰণে 1টা। নেক্সট আপুনি পি এইচ ডিৰ কাৰণে টোটেল 14টা ছিট আছে, 14টা ছিটক ভাগ কৰি দিয়া হৈছে, য'ত মেনেজমেণ্টৰ কাৰণে 4টা ছিট ৰখা হৈছে, পলিটিকেল ছায়েন্সৰ কাৰণে 1টা, আছামিছৰ কাৰণে 6টা, ইংলিছৰ কাৰণে 1টা আৰু কমাৰ্চৰ কাৰণে ইয়াত 2টা ছিট আছে। আপোনালোকৰ ইয়াত এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰা লাষ্ট ডেট হৈছে 31 জানুৱাৰী 2019, অৰ্থাৎ আপোনালোকে 31 জানুৱাৰী 2019লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে আপোনালোকে এণ্ট্ৰেন্স টেষ্ট এপিয়াৰ কৰিব লাগিব। এণ্ট্ৰেন্স টেষ্টৰ ডেট হৈছে এম ফিল আৰু পি এইচ ডি 10 ফেব্ৰুৱাৰী 2019ত আপোনালোকৰ এণ্ট্ৰেন্স টেষ্ট হ'ব বুলি ইয়াত উল্লেখ কৰি দিয়া হৈছে। আপোনালোকে যদি এই কোৰ্চসমূহৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া জানিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ভিজিট কৰিব লাগিব। য'ত ৱেবছাইটটো হৈছে www.kkhsou.in, এই ৱেবছাইটটোত ভিজিট কৰিলে আপোনালোকে তাতে এই সকলোবোৰ কোৰ্চৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে সবিশেষ জানিব পাৰিব। আপোনালোকে এই কোৰ্চসমূহ অৰ্থাৎ এম ফিল আৰু পি এইচ ডিৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব। এপ্লিকেশ্যন ফিজ আপোনালোকে বেংক ড্ৰাফ্ট অথবা চালান সহায়ত দিব পাৰিব, য'ত আপোনাৰ 1000 টকা হৈছে পি এইচ ডিৰ কাৰণে আৰু 500 টকা হৈছে এম ফিলৰ কাৰণে, য'ত আপোনাৰ বেংক ড্ৰাফ্ট আৰু চালানৰ এড্ৰেছ হৈছে ইন ফেভাৰ অফ কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি ষ্টাডি চেণ্টাৰ পেবল এট SBI বেলতলা ব্ৰাঞ্চ গুৱাহাটী, য'ত কোড নম্বৰ হৈছে 4419। আপোনালোকে এইটো পোষ্ট কৰিব পাৰে। পোষ্ট কৰাৰ এড্ৰেছটো হৈছে টু দ্য ডিন একাডেমিক কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি পাটগাঁও ৰাণী গেট গুৱাহাটী 78101। আপোনালোকে এই এড্ৰেছটোত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ভালদৰে ফিল আপ কৰি পঠিয়াই দিব লাগিব। আপোনালোক সকলোৱে এপ্লাই কৰাৰ আগত যাতে এবাৰ এডভাৰটাইজমেণ্টটো ভালদৰে চাই লয়, ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিষয় আছে সকলোবোৰ সবিশেষ ভালদৰে চাই লয়, তাৰপিছত যাতে আপোনালোকে এই কোৰ্চসমূহৰ কাৰণে এপ্লাই কৰে। চ' আশা থাকিলে আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব, ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে, ভিডিঅ'টো লাইক কৰিব, আপোনালোকে মতামত জানিবলৈ থাকিলে কমেণ্ট কৰিব। যদি প্ৰথমভাৱে আপোনালোকে কেৰিয়াৰ চেনেলটো আছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম কথা নতুন নতুন নিয়োগ বাৰ্তালৈ, নতুন নতুন এডমিশ্যনৰ খবৰলৈ। চাই থাকিব আপোনালোকে কেৰিয়াৰ অসম। ধন্যবাদ।